দেশৰ আটাইতকৈ দুৰ্নীতিগ্ৰস্ত নেতা হিমন্ত বিশ্ব শৰ্মা। ভাল কৰা প্ৰায় লোককে এতিয়া কাৰাগাৰত ৰখা হৈছে। ইয়াৰ বিপৰীতে দেশৰ আটাইতকৈ ভ্ৰষ্টাচাৰী দুৰ্নীতিগ্ৰস্ত লোকসকলে বিলাসী জীৱন কটাই আছে। দিল্লী বিধানসভাত দেশৰ আটাইতকৈ বেছি দুৰ্নীতিগ্ৰস্ত নেতাৰ তালিকা প্ৰস্তুত। এই তালিকাৰ শীৰ্ষত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নাম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নাম উচ্চাৰণ হ'ল দিল্লীৰ বিধানসভাত। দিল্লী বিধানসভাত দেশৰ আটাইতকৈ বেছি দুৰ্নীতিগ্ৰস্ত নেতাৰ তালিকা প্ৰস্তুত কৰিছে। আন কেইবাগৰাকী লোকক অন্তৰ্ভুক্ত কৰা তালিকাখনৰ শীৰ্ষত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগই এইবাৰ স্থান লাভ কৰিলে দিল্লী বিধানসভাৰ অধিৱেশনত। দিল্লী বিধানসভাৰ বাজেট অধিৱেশনত মুখ্যমন্ত্ৰী শৰ্মাৰ প্ৰসংগ উত্থাপন কৰে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। বাজেট অধিৱেশনত অসমৰ মুখ্যমন্ত্ৰীগৰাকীক দেশৰ আটাইতকৈ বেছি দুৰ্নীতিগ্ৰস্ত মুখ্যমন্ত্ৰী হিচাপে উল্লেখ কৰে অৰবিন্দ কেজৰিৱালে। অৱশ্যে হিমন্ত বিশ্ব শৰ্মাৰ লগতে আন কেইবাগৰাকীও বিজেপি নেতাৰ নাম সন্নিৱিষ্ট কৰি এখন তালিকা প্ৰকাশ কৰে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। দুৰ্নীতিগ্ৰস্তৰ তালিকাখনৰ শীৰ্ষত ৰখা হৈছে হিমন্ত বিশ্ব শৰ্মাৰ নাম। ধৰ্মৰ ওপৰত সকলোৰে বিশ্বাস হেৰাই গৈছে বুলি মন্তব্য কৰি বিধানসভা অধিৱেশনত কেজৰিৱালে কয় যে ভাল কাম কৰা প্ৰায় লোককে এতিয়া কাৰাগাৰত ৰখা হৈছে। কিন্তু দেশৰ আটাইতকৈ ভ্ৰষ্টাচাৰী দুৰ্নীতিগ্ৰস্ত লোকসকলে বিলাসী জীৱন কটাই আছে। উদাহৰণ দাঙি ধৰি অৰবিন্দ কেজৰিৱালে কৈছে স্বাধীনতাৰ 75 বছৰৰ পিছত দেশৰ দৰিদ্ৰ শিশুসকলক উন্নত শিক্ষা আৰু ভৱিষ্যতৰ প্ৰতিশ্ৰুতি দিয়া মনীষ সিসোদিয়া কাৰাগাৰৰ ভিতৰত আছে আৰু বৃজভূষণ সিঙৰ দৰে যৌন কেলেংকাৰীৰ অভিযুক্ত লোকে ক্ষমতা উপভোগ কৰি আছে। আনহাতে মহল্লা ক্লিনিক নিৰ্মাণ কৰা সচিন্দ্ৰ জৈন কাৰাগাৰৰ ভিতৰত আছে আৰু দেশৰ আটাইতকৈ দুৰ্নীতিগ্ৰস্ত হিমন্ত বিশ্ব শৰ্মা, শুভেন্দু অধিকাৰী, নাৰায়ণ ৰাণে, অশোক চৌহান, অজিত পাৱাৰ আদি ক্ষমতাশালী হৈ আছে বুলি মন্তব্য কৰে অৰবিন্দ কেজৰিৱালে। এখন দীঘলীয়া তালিকা প্ৰকাশ কৰি অৰবিন্দ কেজৰিৱালে তালিকাভুক্তসকল দেশৰ আটাইতকৈ দুৰ্নীতিগ্ৰস্ত লোকাখ্যা দিয়ে আৰু তেওঁলোকে বিজেপিত যোগদান কৰি ক্ষমতা উপভোগ কৰি আছে বুলি মন্তব্য কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।